হেল্ল' গাইছ, কি খবৰ তোমালোকৰ? সকলোৰে ভালে চাগে? আজি এটা নতুন ভিডিঅ' লৈ তোমালোকৰ মাজলৈ আহিলোঁ, গতিকে সকলোৱে চাবা বুলি আশা থাকিল। লাইক কমেণ্ট কৰিবা আৰু যদি ছাবস্ক্ৰাইব কৰা নাই মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰি ল'বা। আজি আপোনাৰ ভিডিঅ' টপিকটো হ'ব মূল আলহীৰ ওপৰত। সকলোৰে ঘৰত আলহী থাকে আৰু আমিওতো সকলো মানে বহুতৰ ঘৰৰ কাৰণে আলহী হওঁ। আলহীটো বহুত ৰকমৰ থাকে, ধৰক আজিয়ে উভতি যোৱা, নহ'লে দুদিন থাকি যোৱা, নহ'লে এসপ্তাহ থাকি যোৱা, কিছুমান আলহী এনেকুৱাও আহে মাহ ধৰি থাকি যোৱা, ক'ৰবাত ফুৰিব কৰিব অহা। গতিকে আজি মই এনেকুৱা আলহীৰ বিষয়ে জনাম, আপোনালোকে চাই চকু একদম মানে আশা উঠি যাব, কপালত উঠি যাব। আৰু আলহী কি আলহী চাব, ইয়াত আমাৰ এনি টাইম এনি প্লেচ পাবই। আলহী কৈ থাকোঁতে পাইছিলেই, মোবাইলটো থক মাৰি নলয় এইবিলাক আলহী, এতিয়া মোবাইলটো থাপ মাৰি লৈ গুচি গ'লে হয়। এওঁলোকক নামাতিলেও আহে আৰু মই এটা সহৰী বজাওঁ, সহৰীটোতে চব গুচি আহে। গতিকে বলক আচল ভিডিঅ'টো আৰম্ভ কৰোঁ। খাবি তোর নামটো ক, তোর নামটো ক, এই নামটো ক, নামটো ক মোক, কি নাম, তোর নাম কি? দি আছো পিছুর হেল্ল
এংগ্রি মুভমেন্ট চাওকচোন, তার খংটো চাব হা, কি ডেঞ্জার দেখায়। কি খং দেখিছে তার?